बाहिर हालमारा जिला परिषद समष्टिर हिमलुटला बजारत राइजर दलर सांगठनिक सभा पूर्ण तत्परतात राइजर दले राइजर माजत निजर दलर भेटी शक्तिशाली करिबलै उठि परि लागिसे धुबुरी जिलार दक्षिण हालमारा समष्टित इपिने समष्टितो वाजेद आली चौधरी दखलत आछे जदिओ एबेलि राइजर दले आउल लगोवार सम्भावना लुइ करिब नोवारि आनपिने ए आई यू डि एफ दलर माजत दक्षिण हालमारा समष्टित प्रार्थित्व प्रत्याशी खुआ कमुराई राइजर माजत चर्चार विषय हो परा परिलक्षित हैछे हिमलुटलत अनुष्ठित राइजर दलर जोगदान पर्व धुबुरी जिलार राइजर दलर साधारण सम्पादक नजरुल इस्लामर लगत आफ्टार आली और जमाल उद्दीने कांग्रेस ए आई यू डि एफ दलक तीव्र समालोचना करार लगते बिजेपि सरकार साम्प्रदायिक और भ्रष्टाचारी शासनर निंदा करार लगते अखिल गगैक बिना शर्ते मुक्ति करि दिबलै स्लोगानर माजेरे दाबी उत्थापन करे नजरुल इस्लाम साधारण सम्पादक धुबुरी जिलार राइजर दलर आमार राइजर दलर लक्ष्यर उद्देश्य आछिल जे आपोनालोके जाने दुई अक्टोबर तारिखे अहोमर कृषक मुक्ति आदि करि सत्तरटा जाति जनगोष्ठीय সংগঠনের নেতৃত্বত এক ঐক্যবদ্ধ রাজনৈতিক শক্তিক আঞ্চলিক শক্তির জন্ম দিয়া হল অসমত এক বৃহৎ রাজনৈতিক পথ পরিবর্তনের প্রয়োজন অসমত যে ভ্রষ্টাচারী শাসন চলি আছে অসমত যে সাম্প্রদায়িক শাসন চলি আছে অসমত যে ফেসিস্ট শাসন চলি আছে এই ফেসিস্ট শাসনের পর সাম্প্রদায়িক উৎখাত করার কারণে আমি আমার এই দল আঞ্চলিক শক্তি গঠন করা হয়েছে আমি অনাগত দিনত অসমের যে ঐক্যবদ্ধ আঞ্চলিক শক্তি আছে যে ধর্মনিরপেক্ষ আঞ্চলিক শক্তি আছে সকল শক্তিক একলগ হয় আমি 2021 চনের নির্বাচনত অসমত প্রতিদ্বন্দ্বিতা করিম আর অসমত এক বৃহৎ রাজনৈতিক অঘটন ঘটিব 2021 চনত আঞ্চলিক শক্তির অসমত সরকার হব এই ফেচির সরকার যে আছে যে ভ্রষ্টাচারী সরকার আছে সাম্প্রদায়িক সরকার 2021 চনত অসমর রাইজে নিশ্চয় প্রত্যাখ্যান করব তেওঁলোকক দলিয়াই পেলাব নতুন এক আঞ্চলিক শক্তি ইয়াতে উত্থান ঘটিব আর আঞ্চলিক শক্তির ইয়াত সরকার হব কংগ্রেস আর ইউডিএফর যেহেতু মহাজোটবন্ধনের অংশীদার হব নাকি রাইজর দল আমি যেনেকৈ বিজেপির অংশীদার নহও বিজেপির যেনেকৈ সাম্প্রদায়িক শক্তি তেনেকৈ আমি কংগ্রেস ইউডিএফ মহাজোট তেওঁলোকৰ যে জোটবন্ধন আছে এই জোটবন্ধনের আমি অংশীদার নহও আমার দলের কেন্দ্রীয় নেতৃত্বই অসমত যেসমূহ আঞ্চলিক শক্তি আছে যিসমূহ ঐক্যবদ্ধ এক আঞ্চলিক শক্তিৰে আমি চৰকাৰ বনাম আৰু ইতিমধ্যে আপোনালোকে জানে অসম জাতীয় পৰিষদ বি পি এফ বা এইচ ডি চি এনেকুৱা যিসমূহ সৰু সুৰা আঞ্চলিক শক্তি আছে এই আঞ্চলিক শক্তিসমূহলৈ আমি কোনো ৰাষ্ট্ৰীয় দলৰ লগত মিত্ৰতা নকৰোঁ যিসমূহ ৰাষ্ট্ৰীয় দলত ইতিমধ্যে আপোনালোকে জানে অসমত তেওঁলোকে বহুত বছৰ শাসন কৰিছে অসমত বহুত লুটিপুটি খাইছে বহুত দুৰ্নীতি কৰিছে বহুত অত্যাচাৰ কৰিছে কৃষক শ্ৰমিকক বহুত অত্যাচাৰ কৰিছে আৰু নহ'ব 2021 চনত আমি আঞ্চলিক শক্তিসকলৰ লগত ঐক্যবদ্ধভাৱে চৰকাৰ বনাম নিশ্চিতভাৱে দক্ষিণ হালমৰা সমষ্টিত ৰাইজৰ দল আমাৰ দলৰ প্ৰাৰ্থী থাকিব আৰু আমাৰ দলৰ যিজন প্ৰাৰ্থী থাকিব আমাৰ যিটো ধাৰণা আমাৰ দলৰ জনসাধাৰণ যেনেকৈ আমাক আঁকোৱালি লৈছে যেনেকৈ দক্ষিণ হালমৰা সমষ্টিবাসী জনসাধাৰণ যেনেকৈ সঁহাৰি দিছে 2021 চনৰ নিৰ্বাচনত কংগ্ৰেছ ইউ ডি এফ দক্ষিণ হালমৰা সমষ্টিত তেওঁলোকৰ যি দুৰ্নীতি আছে তেওঁলোকৰ যি ভ্ৰষ্টাচাৰ কাম কাজ কৰিছে কোনো উন্নয়ন কৰা নাই 2021 চনৰ নিৰ্বাচনত দক্ষিণ হালমৰা সমষ্টিৰ পৰা চিৰদিনৰ বাবে কংগ্ৰেছ ইউ ডি এফ বিদায় ল'ব ইয়াৰ নিশ্চিত ইয়াৰ দুৰ্বহত্য কথা ইয়াত কোনো সন্দেহ নাই।